ব্রেকিং নিউজ টাইম এটা দর্শকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো কিন্তু সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ ৰাজ্যজুৰি বিভিন্ন প্ৰান্তত প্ৰতিবাদ চলি আছে আৰু তাৰ মাজতে আজি শিবহাগৰত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা কৰি বিৰোধী ৰাজনৈতিক দলসমূহ একত্ৰিত হয় আৰু বিৰোধীৰ তৰফৰ পৰা কোৱা হৈছে 2024ত কেন্দ্ৰত কংগ্ৰেছৰ চৰকাৰ আহিলে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া কংগ্ৰেছে বাতিল কৰি দিব বুলি এই মুহূৰ্তত কংগ্ৰেছৰ তৰফৰ পৰা বিৰোধীৰ তৰফৰ পৰা শিবহাগৰত এইদৰে হুংকাৰ প্ৰদান কৰা হৈছে এক প্ৰকাৰৰ শক্তি প্ৰদৰ্শন কৰিছে বিৰোধী আজি শিবহাগৰত প্ৰতিবাদ সাব্যস্ত কৰিছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খসৰা কোনো কাৰণতে বিৰোধীয়ে মানি নলয় বুলি হুংকাৰ প্ৰদান কৰিছে আমি জনাইছো টাইমেট বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ শিবহাগৰত বিৰোধী আজি প্ৰতিবাদ সাব্যস্ত কৰিছে বিৰোধী ৰাজনৈতিক দলসমূহে একত্ৰিত হৈ ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে কোনো কাৰণতে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খসৰা মানি লোৱা নহয় বুলি বিৰোধীৰ তৰফৰ পৰা হুংকাৰ দিয়া হৈছে একেখন মঞ্চতে অখিল গগৈ লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈক আজি দেখিবলৈ পোৱা গ'ল শিবসাগৰৰ 15টা দল সংগঠনেও এই সমগ্ৰ বিষয়ক লৈ মেমৰাণ্ডাম দিয়ে আৰু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰে উল্লেখযোগ্য যে কংগ্ৰেছৰ তৰফৰ পৰা হুংকাৰ দিয়া হৈছে 2024ত কেন্দ্ৰত কংগ্ৰেছ চৰকাৰ আহিলে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ বাতিল কৰিব এই হুংকাৰ প্ৰদান কৰিছে কংগ্ৰেছৰ নেতা ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ তৰফৰ পৰা আজি এই হুংকাৰ প্ৰদান কৰা হৈছে বিৰোধীয়ে উল্লেখ কৰিছে ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত কৰা হৈছে দিল্লীতো বিৰোধীয়ে ইয়াক লৈ প্ৰতিবাদ কৰিব ঐক্যবদ্ধভাৱে প্ৰতিবাদ কৰিব বুলি যে শিবসাগৰত বিৰোধীৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে গৌৰৱ গগৈ লুৰিণজ্যোতি গগৈ দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন অখিল গগৈ আদিকে আৰম্ভ কৰি যথেষ্ট সংখ্যক বিৰোধীৰ নেতা একত্ৰিত হৈ কৈছে যে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ তেওঁলোকে মানি নলয় যি সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ জৰিয়তে খিলঞ্জীয়া লোকসকলৰ বাবে প্ৰায় অসমীয়াৰ বাবে প্ৰায় 102টাকৈ সমষ্টি সংৰক্ষণ হ'ব সেই সময়তে শিবসাগৰত প্ৰতিবাদ হৈছে আৰু হুংকাৰ দিয়া হৈছে 2024ত যদি কংগ্ৰেছৰ চৰকাৰ আহে তেতিয়াহ'লে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ বাতিল কৰা আমি দৃশ্যাংক এই মুহূৰ্তত আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম যে কিদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াৰ দৃশ্যাংক দেখুৱাইছোঁ একত্ৰিত হৈছে বিৰোধী এই দৃশ্য প্ৰত্যক্ষ কৰিছে অখিল গগৈ লুৰিণজ্যোতি গগৈ গৌৰৱ গগৈ লগতে দেখিবলৈ পোৱা গৈছে দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন সকলোৱে এইদৰে একত্ৰিত হৈছে শিবসাগৰত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আমি টুইণ্ডৰ সহায়ত দৃশ্যাংক দেখুৱাবলৈ চেষ্টা কৰিম যে কিদৰে প্ৰতিবাদ হৈছে শিবসাগৰৰ দৃশ্যাংক আমি আপোনালোকক দেখুৱাইছো কোনো কাৰণতে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ মানি নলয় বুলি তেওঁলোকে কৈছে আৰু কৈছে 2024ত যদি কংগ্ৰেছৰ চৰকাৰ আহে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ তেওঁলোকে বাতিল কৰিব বুলি উল্লেখ কৰিছে ৰকিবুল হুছেইনৰ তৰফৰ পৰা আজি শিবসাগৰত এই মন্তব্য কৰা হৈছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত মিশ্ৰিত প্ৰতিক্ৰিয়া অব্যাহত আছে বিজেপিৰ তৰফৰ পৰা ইয়াক আদৰণি জনোৱা হৈছে বিভিন্ন দল সংগঠনে আদৰণি জনাইছে বিৰোধীয়ে ইয়াৰ বিৰোধিতা কৰিছে আৰু ইয়াৰ মাজতে শিবসাগৰত কোৱা হৈছে যদিহে 2024ৰ লোকসভা নিৰ্বাচনত ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছৰ চৰকাৰ আহে তেতিয়াহ'লে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া কংগ্ৰেছে বাতিল কৰি দিব বুলি আজি শিবসাগৰত কংগ্ৰেছৰ তৰফৰ পৰা হুংকাৰ দিয়া হৈছে আমি দৃশ্যাংক দেখুৱাইছো ইয়াত দেখিবলৈ পোৱা গৈছে অখিল গগৈ লুৰিণজ্যোতি গগৈ গৌৰৱ গগৈ দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন সকলো একত্ৰিত হৈছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাণা গোস্বামীক আমি দেখিবলৈ পাইছোঁ বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছে একত্ৰিত হৈ বিৰোধীয়ে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে শিবসাগৰৰ পৰাই তেওঁলোকে প্ৰতিবাদ কৰি কৈছে যে আগন্তুক সময়ত এই প্ৰতিবাদ তেওঁলোকে আগবঢ়াই লৈ যাব আৰু 24ত যদিহে কংগ্ৰেছৰ চৰকাৰ আহে ৰাহুল গান্ধীৰ নেতৃত্বত তেতিয়াহ'লে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ বাতিল কৰা হ'ব বুলি এক প্ৰকাৰৰ নিৰ্বাচন আয়োগক চেলেঞ্জ কৰিছে এক প্ৰকাৰৰ বিজেপিক চেলেঞ্জ কৰি মন্তব্য কৰিছে কংগ্ৰেছৰ তৰফৰ পৰা আমাৰ লগত মন্তব্য আছে আমি মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ লোকতান্ত্ৰিক প্ৰক্ৰিয়া মতে সকলোৰে লগত আলোচনা হ'ব লাগে কিন্তু আজি যিহেতু ডিক্টেটৰশ্বিপ চলি আছে ভাৰতত ডিক্টেটৰশ্বিপ চলি আছে অসমত ডিক্টেটৰশ্বিপ চলি আছে যিদৰে মণিপুৰত প্ৰধানমন্ত্ৰী মোদী যোৱা নাই কেয়াৰ কৰা নাই এবাৰো ভবা নাই চিন্তা কৰা নাই একেৰাহে অসমৰ মুখ্যমন্ত্ৰী তিয়ক আমগুৰি অনুসূচিত জাতি ৰাইজৰ আবেগ শিৱসাগৰ সমষ্টিৰ ৰাইজৰ আবেগটো বুজি পোৱা নাই তেওঁলোকে অহংকাৰী ৰজাৰ দৰে টোপনি মাৰি আছে আৰু সেই তেওঁৰ টোপনি ভাঙিবলৈ আজি শিৱসাগৰত যথেষ্ট জনসংখ্যাৰ ৰাইজ গোট খাইছে কোনে ক'লে যে শিৱসাগৰৰ সমষ্টিটো কৰ্তন কৰিব লাগে আপোনালোকক কোনে ক'লে যে তিয়কৰ সমষ্টিটো এনেকৈ কৰিব লাগে য'ত তিয়কে নাই কোনে ক'লে যে উজনি অসমত এটাও ছিট অনুসূচিত জাতিৰ কাৰণে হ'ব নালাগে কোনে ক'লে যে আহোমৰ আজি ৰাজনৈতিক প্ৰভাৱ কমাব লাগে কোনে ক'লে যে লাহোৱাল মটকৰ সমাজৰ ৰাজনৈতিক প্ৰভাৱ এনে কৰ্তন কৰিব লাগে
আমি এইখিনি প্রশ্ন কেন্দ্রীয় নির্বাচনী আয়োগৰ পৰা খুদিবলৈ বিচাৰো আৰু সেই কাৰণে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধিসকল আহা কিছুদিনৰ পিছত দিল্লীলৈ যাব সমগ্র অসমৰ কণ্ঠ হয় আমি সকলে একজোট হৈছো বিৰোধী দল সকল আমি একজোট হৈছো আৰু অসমৰ ৰাইজৰ হৈ আমি মাত মাতি এই সংগ্ৰাম চলিব এই সংগ্ৰাম চলিছে আমি সকলে কথাবিলাক বুজি পাইছো যে সংখ্যাৰ যুগত যদি আমাৰ এতিয়া কেন্দ্ৰত চৰকাৰ আছে ৰাজ্যত চৰকাৰ আছে আজি ইলেকশ্যন কমিশনৰ যদি আপোনাৰ প্ৰভাৱ খটুৱায় তেওঁলোকে যদি এই খচৰাকে বাস্তৱ পৰিণত কৰে বাস্তৱত পৰিণত কৰে মই আজি এই পবিত্ৰ এই শিৱসাগৰৰ পৰা কৈছো চৌব্বিছত কেনেবাকৈ পাৰ্লিয়ামেণ্ট লোকসভা নিৰ্বাচনত কেনেদৰে কৰিব পাৰে আমি সেইকলৈকে যুঁজিম আমাৰ সংগঠন আপোনালোক সকলোকে লৈ যদি লোকসভাত কৰি দিয়ে আজি মই কৈ গলো ছাব্বিছত কোনো বিধানসভা এই সীমা নিৰ্ধাৰণ মতে হ'ব নোৱাৰে চৌব্বিছত আমাৰ সকলো গোট খাই আমাৰ দিল্লীৰ চৰকাৰ সলনি হ'ব দিল্লীত যেতিয়া চৰকাৰ সলনি হ'ব ৰাহুল গান্ধীৰ নেতৃত্বত আমাৰ সকলো বিৰোধী পক্ষ লৈ আমি চৰকাৰ গঠন কৰিম আৰু এই চৰকাৰ গঠন হোৱাৰ পাছত যি পদ্ধতিৰে ইলেকশ্যন কমিশ্যনৰ প্ৰভাৱ ফুটুৱাই বেলেগে নামানো নাজানো মই কৈছো সেই পদ্ধতিৰে এই যিটো পুনৰ নিৰ্ধাৰণ কৰিছে সেইটো আমি বাতিল কৰি শিৱসাগৰলৈ আহিম আমি সুৰক্ষা সমিতিৰ লগত কথা পাতিম সকলোৰে মত সাপেক্ষে সকলো জাতীয় সংগঠনৰ মত সাপেক্ষে আমি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি আকৌ আমি বিধানসভাত আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম তিৰঞ্জীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যতৰ ঠিকা দি দিব খুজিছোঁ গতিকে এই ঘটনা কেতিয়াও মানি ল'ব নোৱাৰি এই লক্ষ্যটো কেতিয়াও মানি লোৱা নহ'ব আৰু আমি আৰম্ভণিতে কৈছিলোঁ যিহেতু 2001 চনৰ লোকপিয়লৰ ভিত্তিত 2007 চনত যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ সিদ্ধান্ত হৈছিল তেতিয়া বিজেপিও বিৰোধিতা কৰিছিল আন ৰাজনৈতিক দলে সকলোৱে ঐক্যবদ্ধভাৱে স্বাক্ষৰ কৰি সৰ্বদলীয় বৈঠকৰ সিদ্ধান্ত গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ৰ গোচৰৰ সময়ত এফিডেভিট দিয়া হৈছিল আৰু কোৱা হৈছিল যে বিদেশী মানুহৰ নাম কৰ্তন নোহোৱালৈকে সমষ্টি নিৰ্ধাৰণ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া বন্ধ ৰাখিব লাগে আৰু আজি 2023 চনত সেই পটভূমি সলনি হোৱা নাই আৰু তেওঁলোকেও বিচাৰিছে 2001 চনৰ ভিত্তিত সমষ্টি পুনৰ নিৰ্ধাৰণ গতিকে আমি ক'ব খোজোঁ যে বিদেশী মানুহৰ নাম চিনাক্তকৰণ নোহোৱালৈকে যেতিয়ালৈকে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সম্পূৰ্ণ নহ'ব তেতিয়ালৈকে এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া বন্ধ ৰাখিব লাগে।